নমস্কাৰ বন্ধুসকল, আপোনালোকৰ সৈতে আছোঁ মই উৎপল ডেকা। এডমিট কাৰ্ড আহিছে মুঠ 2778 পদৰ। যিসকল বন্ধু বান্ধৱীয়ে পুলিচৰ চাকৰি ভাল পায় আপোনালোকৰ বাবে মুঠ 5056 ঠিক তেনেকুৱাই চাকৰি পদ মুকলি হৈছে। যিসকল বন্ধু বান্ধৱীয়ে আজিৰ এই ভিডিঅ'টো অকণমান চাই স্কিপ কৰিম বুলি ভাবিছে, স্কিপ নকৰিব, শেষলৈকে চাব, বহুত বেছি লাভান্বিত হ'ব। তো ফ্ৰেণ্ডছ, যদি আপুনি আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে, চেনেলটি ছাবস্ক্রাইব কৰিব, আগন্তুক আহি থকা দিনৰ বা বাতৰিবোৰ এই চেনেলত তেতিয়া পাই থাকিব। তো প্ৰথমে চাব বন্ধু বান্ধৱীসকল, ষ্টাফ ছিলেকশ্যন কমিশ্যন চমুকৈ SSCৰ অধীনত দিল্লী পুলিচত টোটেল 1411টা ড্ৰাইভাৰ পদৰ ভেকেঞ্চি মুকলি হৈছে। আৰু কাষ্ট ৱাইজো ইয়াতে পোষ্ট ডিটেইলছটো দিয়া আছে, আপোনালোকে চাব পাৰে। লগতে দৰমহা পাতি বহুত ধুনীয়া হ'ব, 21,700-69,100 পৰ্যন্ত। আৰু গ্ৰেড পে থাকিব প্ৰতিমাহে 21-30 বছৰৰ ভিতৰৰখিনিহে পাৰিব। আপাৰ ছিলেকশ্যন SC/ST 5 বছৰ, OBC MOBC 3 বছৰ পাব। কোৱালিফিকেশ্যন 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে হ'ব, আৰু ড্ৰাইভিং লাইচেঞ্চ লাগিব কিন্তু বাধ্যতামূলকভাৱে। পুলিচৰ চাকৰি ভালপোৱাসকলে, ড্ৰাইভিং লাইচেঞ্চ থকাসকলে 12+ হয় 29 জুলাইৰ ভিতৰত আপোনালোকে এপ্লাইটো কৰি দিব। অনলাইন এপ্লিকেশ্যন লিংকছ এডভাৰ্টাইজমেণ্ট ডিটেইলছ ডেছক্ৰিপশ্যনতেই পাব। ইয়াৰ বাহিৰেও ষ্টাফ ছিলেকশ্যন কমিশ্যন চমুকৈ SSCৰ অধীনতেই দিল্লী পুলিচত টোটেল 857টা হেড কনষ্টেবলৰ পোষ্ট মুকলি হৈছিলে। লাষ্ট ডেট ছেম হয়, 29 জুলাই হয় ড্ৰাইভাৰ পদৰ দৰে, কিন্তু এইখিনি পদৰ দৰমহা বেছি হয়, 25,500-81,100 পৰ্যন্ত। আৰু পোষ্টবিলাক মেল ফিমেল হিচাপে ভাগ কৰি দিয়া আছে, মেলৰ 573, ফিমেলৰ 284। তো বয়সৰ ৰিজাৰ্ভেশ্যন একে হয়, কিন্তু 10+2 আপোনালোকে ছায়েন্সৰ পৰা কৰা হ'ব লাগিব, মেথছ ছাবজেক্টটো থাকিব লাগিব, অৰ্থাৎ ছায়েন্স ছিষ্টেমৰ পৰা 12+ মেথছ লৈ কৰা হ'ব লাগিব। আৰু কম্পিউটাৰ নলেজ বিচাৰিছে, টাইপিং নলেজো বিচাৰিছে। তো আপোনালোকে ডেছক্ৰিপশ্যনত এডভাৰ্টাইজমেণ্ট ডিটেইলছ আৰু অনলাইন এপ্লিকেশ্যন লিংকছ পাব। ছায়েন্সৰ ল'ৰা ছোৱালীসকলে এইখিনি পদত 29 জুলাইৰ ভিতৰত এপ্লাই কৰি দিব। তো ফ্ৰেণ্ডছসকল, এতিয়া আমি যাম এডমিট কাৰ্ডৰ প্ৰসংগলৈ। 2778টা পদৰ যিহেতুকে এডমিট কাৰ্ড আহিছে, তো তাৰ আগতে যিখিনি বন্ধু বান্ধৱীয়ে স্বাস্থ্য বিভাগৰ নিযুক্তি আৰু 26,000 নিযুক্তিৰ বাবে অধ্যয়ন কৰি আছে, যিহেতু স্বাস্থ্য বিভাগৰ নিযুক্তিৰ গ্ৰেড 3 গ্ৰেড 4 এক্সাম 17 বা 20 জুলাইৰ ভিতৰত হ'ব, গতিকে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন পঢ়াটো বহুত বেছি দৰকাৰ। আৰু মোৰ হাতত কাৰেণ্ট এফেয়াৰ্ছৰ PDF আছে, যিখিনি নেকি টোটেল 150টা গুৰুত্বপূৰ্ণ কুৱেশ্যন আছে, ইংলিছ আৰু অসমীয়া দুয়োটা মাধ্যমতে আছে। এই 150টা কুৱেশ্যন 2020-22 চনৰ ভিতৰৰ হয়, কাৰেণ্ট এফেয়াৰ্ছৰ, ইয়াৰ পৰাই এক্সামত থাকিব, কাৰণ ৰিপিটেড কুৱেশ্যন হয় এইখিনি। এই PDFটোৰ দাম মাথো 49 টকা হয়, আপোনালোকে এই PDFটো মোৰ পৰা ক্ৰয় কৰি ল'ব পাৰিব। ইয়াৰ বাহিৰেও যিহেতু DHSFৰ এক্সামত আটাইতকৈ বেছি ইণ্ডিয়ান GK আহিব, গতিকে 2000-21 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা প্ৰশ্ন উত্তৰৰ সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান GKৰ আছে, দাম মাথো 101 টকা। আৰু আছে ঠিক একেদৰে 2000-21 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা বিজ্ঞান আৰু ৰিজনিঙৰ, দাম মাথো 65 টকা। হানমিহলি GK আছে, দাম মাথো 45 টকা। ইংলিছ গ্ৰামাৰো আছে, 125 টকাৰ হয় ইংলিছ গ্ৰামাৰটো। ৰিপিটেড কুৱেশ্যনবিলাক আছে এই আটাইখিনি PDFতে। তো ডেছক্ৰিপশ্যন চেক কৰিব আপোনালোকে, ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰটো পাব, আৰু হোৱাটছআপ নাম্বাৰটোতে গুগল পে, ফোনপে, পেটিএম তিনিটা অপশ্যন আছে, আপুনি যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়াব লাগিব মোক হোৱাটছআপত। তাৰপিছত আপোনাক এই আটাইখিনি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰৰ PDF এনচাৰে সৈতে মই হোৱাটছআপতে চেণ্ড কৰি দিম। তো হোৱাটছআপত যোগাযোগ কৰিব ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰটোৰ পৰা। ফ্ৰেণ্ডছসকল, চাব পাৰে আপোনালোকে টোটেল 2778টা পদৰ এডমিট কাৰ্ড আহিছে, কনষ্টেবল ট্ৰেডছমেনৰ, BSFৰেই হয়। আৰু এইখিনি পদৰ PET PST বাবে এডমিট কাৰ্ড আহিছে বৰ্তমান সময়ত, য'ত অসমৰ বাবে কেৱল মাত্ৰ 68 ভেকেঞ্চি আছিলে। আৰু PET বা PST আগষ্ট আৰু ছেপ্টেম্বৰত হ'ব বুলি উল্লেখ কৰা হৈছে। আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব, ডেছক্ৰিপশ্যন চেক কৰিব। যদি আপুনি এপ্লাই কৰিছিলে এই 2778টা BSFৰ ট্ৰেডছমেন পদত, তেতিয়াহ'লে ডেছক্ৰিপশ্যনৰ পৰাই এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব, ডেছক্ৰিপশ্যনতে লিংকছটো দিয়া আছে। ফ্ৰেণ্ডছসকল, সম্পূৰ্ণ ভিডিঅ'টো ইমানেই আছিলে। 5056টা চাকৰি পুলিচৰ চাকৰি ভালপোৱাসকলৰ বাবে বুলি মই এইকাৰণেই কৈছিলোঁ, কাৰণ এই 2778টা আৰু দিল্লী পুলিচৰ ড্ৰাইভাৰ আৰু হেড কনষ্টেবলৰ পোষ্ট মিলাই 5056 হয়। যিসকল বন্ধু বান্ধৱীয়ে পুলিচত চাকৰি পোৱা নাই, ছেম ডিফেন্সৰে চাকৰি হয়, এইখিনি পদত চাকৰি ল'ব পাৰে। তো আগন্তুক আহি থকা 26,000 নিযুক্তি আৰু স্বাস্থ্য বিভাগৰ গ্ৰেড 3 গ্ৰেড 4 নিযুক্তিৰ বাবে আপোনালোকে এই প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰৰ PDFসমূহ মোৰ পৰা ক্ৰয় কৰি ল'ব, ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ নাম্বাৰটোত যোগাযোগ কৰি। ধন্যবাদ। জয় আই অসম, জয় হিন্দ।